To dice today is Borun birthday 1 year from today he will be twice as old as he was 12 years ago. How old is Borun today? Option A is 20 years, B 22 years, C 25 years, D 27 years. কি কৈছে আজি বৰুণৰ বাৰ্থডে আছে, আজি বাৰ্থডেৰ পৰা আজি বাৰ্থডে দিনটোৰ পৰা এবছৰ পিছত তাৰ বয়সটো যিমান হ'ব 12 বছৰ আগতে তাৰ বয়সটোৰ কিমান হ'ব বুলি কৈছিলে, দুগুণৰ সমান হ'ব। ওকে, আমি ইয়াত ধৰি ললো লেট টুডে বৰুণ এইচ, আজি বৰুণৰ এক্সটো কিমান ধৰিলোঁ, এক্স ধৰিলোঁ। আমি এতিয়া কুৱেশ্যন মতে একৰ্ডিং টু কুৱেশ্যনৰ মতে কৈ যাম। কি কৈছে আজিৰ পৰা এবছৰ পিছত, সেইকাৰণে 1+ কৰিলোঁ ইকুৱেল কৰিলোঁ তাৰ এই আজি যোনটো এইচ আছিলে তাৰ পৰা 12 বছৰ বিয়োগ কৰি কি কৰিব লাগিব 2 মাল্টিপ্লাই কৰিব। এইটো কৈছিলে আজিৰ পৰা এবছৰ পিছত তাৰ বয়সটো যিমান হ'ব 12 বছৰ আগতে তাৰ বয়সটো যিমান আছিল তাৰ দুগুণৰ সমান হ'ব তাৰমানে। ওকে, সেইটো কাৰণে এইটো কৰিলোঁ x + 1 ইকুৱেল 2x - 24। এইটো 1টো প্লাছ আছে, এইটো 24 আছিলে, এইফালে লৈ আহিলোঁ প্লাছ হৈ গ'ল 24, তাৰপৰা 2x মাইনাছ তো এক্সটো এইফালে গুচি গ'ল -x হৈ গ'ল, তাৰপৰা 25x, এক্সৰ ভেলুটো কিমান হ'ব তেন্তে 25। কাৰণে আজি বৰুণৰ এইজটো কিমান হৈছে 25 বছৰ হৈছে, 25 বছৰত বৰুণৰ বাৰ্থডে পাতিছে আজি। ওকে, আমি বাৰ্থডে খাবলৈ যাম অলপ পিছত, ঠিক আছে, তোমালোকেও ওলাবা। দিছে ফাইন প্ৰিন্সিপাল এমাউণ্ট ফৰ হুইচ চিম্পল ইণ্টাৰেষ্ট এট ৰেট অফ 3% ফৰ 2 years is ₹102. Option A ₹1700, B ₹850, C ₹17,000, D ₹8,500. ওকে, আমি এইটো কি ফাইণ্ড দ্য প্ৰিন্সিপাল এমাউণ্ট ফৰ হুইচ চিম্পল ইণ্টাৰেষ্ট, ইয়াত কি কৈছে মূলধনটো উলিয়াব লাগে, কিমান দিছে চিম্পল ইণ্টাৰেষ্টত দিছে, কিমান দিছে 3% দিছে, আৰু টাইম 2 বছৰৰ কাৰণে চিম্পল ইণ্টাৰেষ্ট কেইটকা পালে 102 টকা পাইছে। ওকে, আমি প্ৰথমে আমাৰ কি ফাইণ্ড দ্য প্ৰিন্সিপাল এমাউণ্ট ফৰ, আমি কি উলিয়াব লাগে প্ৰিন্সিপালটো উলিয়াব কৈছে, প্ৰিন্সিপাল কুৱেশ্যন মাৰ্ক লিখিলোঁ, আৰু ৰেট অফ ইণ্টাৰেষ্টটো কিমান পাৰ্চেণ্ট দিছে 3% দিছে। ওকে, টাইমটো কেইবছৰ দিছে 2 বছৰ দিছে, আৰু SI টো দিছিলে আমাৰ 102 ₹102। ওকে, আমি আগৰ ভিডিঅ'ত কৈছিলোঁ চিম্পল ইণ্টাৰেষ্ট কেনেদৰে কৰিব লাগে তাৰ বিষয়ে আলোচনা কৰিছিলোঁ, যদি চিম্পল ইণ্টাৰেষ্ট বুজি নোপোৱা তেনেহ'লে ভিডিঅ'টো চাবা। এতিয়া আহিছোঁ আমি SI ফৰ্মুলা ইউজ কৰিম, SI = PTR ডিভাইডেড বাই 100। যিহেতু আমাৰ চিম্পল ইণ্টাৰেষ্টৰ ফৰ্মুলাটো আছিলে PTR ডিভাইডেড বাই 100, SI কিমান আছে আমাৰ 102, আৰু প্ৰিন্সিপালটো নাই দিয়া, টাইমটো কেইবছৰ দিছে 2 বছৰ দিছে, ৰেট অফ ইণ্টাৰেষ্ট 3% দিছে, ডিভাইডেড বাই 100, 2য়ে 100ক ডিভাইড কৰিলে 50 টাইম যাব। ওকে, তাৰপৰা 102 × 50 হ'ব ইকুৱেল P × 3 হ'ল 102 × 50 ডিভাইডেড বাই 3 = P। 3য়ে 100টোক ডিভাইড কৰিলোঁ, 3 3 = 9, 3 4 = 12, 34ক যদি 50য়ে মাল্টিপ্লাই কৰোঁ 0 হ'ব, 5 4 5 = 20, 2 ৰিমাইণ্ডাৰ, 3 5 = 15, 17 হ'ব, প্ৰিন্সিপাল 17, মানে প্ৰিন্সিপালটো কিমান হৈছে 1700 হৈ গ'ল। এইটো ₹17, অপশ্যন এ ₹1700। ইয়াত মানে কি উলিয়াব দিলে আমাক মূলধনটো উলিয়াব দিছে, কৈ দিছে তুমি ক'ৰবাত পইচা এটা ইণ্টাৰেষ্ট দিছা 3% ইণ্টাৰেষ্ট দিছে, 2 বছৰ কাৰণে থৈছা 102 টকা পালা, কিমান টকা পইচা ইনভেষ্ট কৰিছা সেইটো সুধিছে। ইনভেষ্ট কৰিছিলা তুমি কিমান 1700 টকা, 1700 টকা ইনভেষ্ট কৰোঁতে আমাক 3% ৰেট অফ ইণ্টাৰেষ্ট দিছে, আৰু 2 বছৰ কাৰণে থলা, তাৰপৰা কিমান পালা 70 পালা, 102 টকা পালা। ওকে, থেংক ইউ। দিছে LCM অফ 5, 15, 25, 50 ইজ, মানে ইহঁতৰ কি উলিয়াব লাগে, অসমীয়াত ক'বলৈ গ'লে লসাগু। ওকে, লসাগু হ'ল, লসাগু মানে লঘিষ্ঠ সাধাৰণ গুণিতক, আৰু ইংৰাজীত লোৱেষ্ট কমন মাল্টিপ্লাই। ইয়াৰ অপশ্যন এ দিছে 5, B 10, B 50, C 150, D 300 হ'ল।
আমাৰ এইকেইটা উলিয়াব লাগে ইয়াৰ ভিতৰত কোনটো শুদ্ধ হয় আমি বাছি উলিয়াব লাগে আমি ইয়াত দুটা পদ্ধতি ইউজ কৰিম ফাৰ্ষ্ট ফৰ্মুলাটো চাওঁ ফাৰ্ষ্ট টেকনিকটো চাওঁ ফাৰ্ষ্ট শ্বৰ্টকাট কৰিম 5 15 25 50 আমি ইয়াত কি চাম প্ৰথমে এই নাম্বাৰকেইটাক কিহে ডিভাইড যায় কমন 5 গোটেইকেইটাক ডিভাইড যাব 5 1 টাইম 3 টাইম 5 টাইম 10 টাইম গৈছে ওকে তাৰপিছত নেক্সট ইয়াত এনেকুৱা চাব লাগিব যিটো নাম্বাৰে ডিভাইড কৰোঁ মিনিমাম দুটা নাম্বাৰক ডিভাইড যাবই লাগিব হ'ল এতিয়া নেক্সট কিহে যাব 5 যাব আকৌ 5 যিকেইটা নাযায় সেইকেইটা তললৈ আহি যাব 3 1 2 এহঁতৰ এলচিএমটো কিমান হ'ব তেন্তে 5 × 5 × 3 × 2 1 কেইটা নালাগে ল'ব 5 5 জাৰ 25 × 6 কিমান হ'ব 150 হ'ল আমি নেক্সটটো চাম নেক্সট কি হৈছে আমাৰ এহঁতৰ ফেক্টৰছ উলিয়াম মানে উৎপাদক বিশ্লেষণ কৰিম 1 × 5 15 15 হ'লে 1 × 3 × 5 ওকে তাৰপৰা নেক্সট আহিলে 25 1 × 5 × 5 আৰু 50 হ'লে 1 × 2 × 5 × 5 হ'ল সিহঁতৰ এলচিএম কিমান হ'ব একে হ'ব 1টো কমন আছিলে 1 ল'লোঁ 2টো আছে ছিংগুলকৈ 3টো আছে ছিংগুলকৈ আৰু 5টো ডাবুল আছে 5 এই গোটেইকেইটা কমনকৈ আছে এইটো 5টো ল'লোঁ হৈ গ'ল 6 × 25 কিমান হ'ব 150 এইটো দুটা পদ্ধতি যোনটো ভাল লাগে সেইটোতে কৰিব পাৰা 150 চি অপশ্যন